আজি হৈছে 13 তারিখ তাৰ পিছত এতিয়া আমি যাব লৈছো ৰাতিপুৱা এতিয়া প্ৰায় 10:30 মানে বাজিলে আমি যাম মই মাইনু আৰু মাইনি মানে মাহি ছোৱালীজনী আজি আমাৰ মাজুমাৰ জন্মদিন গতিকে এতিয়া ভিডিওটো ওলাই ওলাই আৰম্ভ কৰি দিছো ওপৰ পাহিলে ফেপনি ৰৈ যায়গে তাৰ পিছত ব্লগটো আৰম্ভ কৰিছো তেন্তে হেখৰ লাগি চাই থাকিব দেই তেৰ কমান কমান দেখাই দিওঁ এইয়া ফুৰফুৰাই গ'লগৈ সেয়া ফুৰফুৰাই গ'লগৈ আৰু এতিয়া আমি গৈ আছোঁ ট্ৰেভেলাৰত আৰু বহুত দিনৰ পিছত মাৰ কোলাত তেনেকৈ বহিছোঁ একদম আগৰ কথা মনত পৰি গ'ল দেই আৰু এইফালে ইছুক বাৰু মাহীয়েকে ল'লে শুলে বাৰু সি তাৰপিছত এতিয়া আমি আকৌ গাড়ীৰ পৰা নামি গৈ আছোঁ টুকটুকি অলপ নতুন জেগালৈ আহিছোঁ মই ফুৰিবলৈ আলহীকো দেখাই দিছো অকমান কেনেকুৱা মজা নে এইফালে মাইনি কেনেকুৱা এইফালে আমাৰ ইছু এইটো ইছু গ'ল কাৰেণ্ট গ'ল কাৰেণ্ট গ'ল ৰিধি গ'ল ইছু ক'ত ইছু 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 এইটো বাবা আৰু এইফালে এতিয়া সকলোৱে কথা পাতি পাতি এক চাহকাপ খাই লৈছোঁ তাৰপিছতে এইফালে জমনিৰ কথাও ওলাইছে বাৰু দেই আৰু বাৰ জন্মদিনটো কেনেকৈ কি কৰোঁ আপোনালোকক অকণমান ভিডিঅ'ৰ জৰিয়তে দেখাম আৰু বহুত দিনৰ পিছত বাহঁতৰ ঘৰলৈ আহিলোঁ ডাঙৰ বাও আহি আছে বাৰু পোৱাহি নাই পাবহি আৰু বাকী ব্লগটো শেষলৈকে চাই থাকিব দেই আৰু এইফালে আমাৰ ইছু মইনা একদম ধুনীয়াকৈ চানা খাই আছে সি মানে চানা খাই বিৰাট বেছি ভাল পায় আৰু বাতি তেনেকৈ তাক দি দিলোঁ আৰু সি বাৰে বাৰে কৈ আছে মানে ফেনখন লাগে তাক এইফালে আজি আমাৰ মাজুমাৰ বাৰ্থডে আৰু এইফালে হেপী বাৰ্থডে গিফ্ট দিছোঁ দেই ঠিকে কলা দেখাই থাকো ভিডিঅ' এখন এইটো দিছে দেই মাইনুৱে দিছে এইটো খুৰা তাৰপৰা মোৰখন চা আকৌ তই বিচাৰি থকাখন এতিয়া এতিয়া মোক পুৰণা শুনিছে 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 আকৌ মেলি দে মেলি দে আকৌ কেনেকুৱা লাগিছে ক মেখেলা মজা আৰু এইফালে বায়ে কি কি উপহাৰ পালে বোলো অকণমান দেখাই দিওঁ আৰু এইফালে ভিনদোৱে এটা ধুনীয়া কুৰ্তি দিছে তাৰপিছতে এইফালে মাইনুৱে দিয়া ৰিংটো মই দিয়া মেখেলাখন আকৌ এইফালে মাইনুৱেও দিছে আকৌ মায়ে পইচা দিছে এনেকৈ ধুনীয়াকৈ আমাৰ বাৰ্থডে দিনটো গ'লগৈ আৰু এইফালে কুৰ্তিটো বিৰাট বেছি ভাল লাগিছে ভিনদোৰ চইছ দেই ভিনদোৱে দিছে দেই
এয়া বার্থডে গাল ইসু কত গেছা তুমি ইসু কত গেছা তুমি এ কত গেছা ইসু তুমি বলা বলা আক নিদিব বুলি ক না ফোন দিদি এইফালে আমাৰ ইছু দেখিছে পুৰা উৎপাত মানে কৈছো ন গোটেই মাটি খেলিছে দেই ইছু কি কৈছে কি কৈছে ইছু মাটিতে ইছুক লৈ না ইছুক লৈ না আৰু ভাত সাজ কিদৰে আয়োজন কৰিছে অকণমান বোলো দেখাই দিওঁ এইফালে মাছ ভাপত দিয়া পিটিকা মানে তাৰপিছতে এইফালে চাটনি লগতে কল পচলাৰ লগত হাঁহৰ মাংস অকণমান জ্বলা ভাজি তাৰপিছত এইফালে হাঁহ আৰু কোমোৰা লগতে দাইল এনেকৈ আৰু নিৰামিষ ভাজি আছিলে বাৰু মই মানে নাই লোৱা যিহেতু মোৰ গাড়ীখনে দেখাইছোঁ মানে খানা কেনেকুৱা মজা হাঁহৰ মাংস ইসুকো লৈ যোৱা আৰু আমাক যিহেতু ভাইটি আনিবলৈ গৈছিলে বাহঁতৰ ঘৰৰ পৰা আকৌ মাক একেবাৰে ঘৰত থৈ আহিলোঁ আৰু ঘৰত মানে মামাৰ ছোৱালীজনীয়ে দি পঠিয়াইছিলে কচু এনেকুৱা পাত কচু তাৰপিছতে মই বোলো একেবাৰে লৈ যাওঁ আৰু ভাইটিৰ কাৰণে এইফালে হাঁহৰ মাংস সিমানে ভাত নেখালে যিহেতু দেৰিকৈ পালেগৈ আৰু অকণমান ভাপত দিয়া পিটিকা মানে মাছৰ লৈ আনিছোঁ ঘৰলৈ বাকী সেয়ে বাহঁতৰ ঘৰত দিনটো থাকিলোগৈ আৰু কেনেকুৱা লাগিলে কোৱা বহুত মজা লাগিলে একদম মোৰ নিজৰ বা হ'লে যোৱা নিচিনা লাগিলে ফিল্মটো তাই হেনো বিৰাট বেছি ভাল লাগিলে কৈ আছে আৰু ঘৰত আচলতে আমাৰ মা আৰু এখেত নাই গুৱাহাটীলৈ গৈছে তাৰপিছত মই আছোঁ মোৰ মাহী ছোৱালীজনী আছে আৰু ভাইটি আছে আৰু এইফালে এতিয়া মই বনাই আছোঁ চিকেন আৰু ভাইটিৰ কাৰণে ধুনীয়াকৈ হাঁহৰ মাংস দি পঠিয়াইছে আৰু সেইখিনি কি আছিলে ভাপত দিয়া মাছৰ পিটিকা সেয়া দি পঠিয়াইছিলে তাৰপিছতে আৰু তেহেঁতলে ইয়াত বইল বনাইছিলে দেই এতিয়া আহিলে বইল বনাইছে বইল খাই আহিলে মাংস খাই খাই আমনি লাগিছে তাৰপিছত ব্ৰইলাৰ অকণমান আছিলে সেইকণকে বনাই দিছোঁ আমাৰ দুজনীৰ কাৰণে বাকী সেয়ে দিনটো আজি বিৰাট বেছি ভাল লাগিলে আৰু খাই এতিয়া ধুনীয়াকৈ শুই থাকোঁ আৰু সোনকালে সোনকালে ন সোনকালে উঠি মেলি আজি ভাল লাগিলে দিনটো ইছু জেঠাই আছিলে আহা কোনটো এইটো পৰিবা